Xapunor Thikona Bisari, Hohojuk Kurise, Maithan TMT 600, Nirmanor Mandondo, Aru, Trans, Get Them Talking, Aru, Hawkins Pressure Cooker, Aru, Campus of Vakt Hai Hamara. সময়ত মৰাটো ভাল কথাখাৰ ভাবি চাবা হয়তো আপুনি ঠিকেই কৈছে বাইদেউ আই কান হেণ্ডেল দিছ আই এম টোটালি ডিসএপইন্টেড উইথ ইয়োৰ ষ্টাফ ना उनको अच्छे से हिंदी बोलना आता है ना इंग्लिश वैसे भी मैंने उन लोगों को मना कर दिया कि आज से यहाँ पे हिंदी अलाउ नहीं है आई एम एक्सट्रीमली सॉरी मैम आई कैन टोटली अंडरस्टैंड आई विल लुक इनटू द मैटर बट ऐसा नहीं होगा यू आर द सीईओ ऑफ दिस कंपनी सो यू हैव टू डू समथिंग यस मैम बट वी हैव टू एटलीस्ट गिव देम अ चांस हम उन्हें ऐसे ही नहीं निकाल सकते नो मोर चांस कोली अब बहुत हो चुका अब मैं किसी की नहीं सुनने वाली लेकिन आप उन्हें ऐसे नहीं निकाल सकती बट वाई मैं की बात रास्ता उलियाब लगे मुख सहय कर भगवान ছোৱালীজনীয়ে এই কোম্পানীটো আৰু আমাৰ সপোনবোৰৰ বাবে যথেষ্টখিনি কষ্ট কৰিছে আৰু মই ভাবোঁ তাইতকৈ তোমাৰ বাবে আৰু উপযুক্ত কোনো হ'ব নোৱাৰে আমি এতিয়া আমাৰ সপোনবোৰৰ পৰা আৰু বেছি আঁতৰত নাই তেওঁ আমাৰ কোম্পানীটোত ইনভেষ্ট কৰিব বিচাৰিছে ট্ৰান্সফাৰৰ কামখিনি মই নিজেই চাই দিম দহ লাখমান কৰিবনে নে ছাৰে কৰোৰ টেন কৰোৰ টেন কৰোৰ মই তোমাক মোৰ মনৰ কথাবোৰ ক'বই লাগিব কুঁৱলী ভাল পাব আৰু মনৰ মাজত বেছিদিন লুকুৱাই ৰাখিব নোৱাৰিম মই ভাবিছো কাইলৈ মই মোৰ সপোনবোৰ তোমাৰ লগত ভগাই লওঁ মোৰ আকাশত তোমাৰ নামৰ সাত ৰঙৰ ৰামধেনু সাজিম ইয়েছ কুঁৱলী আই লাভ ইউ আই লাভ ইউ মই কাইলৈ আপোনাক কথাটো ক'বই লাগিব ছাৰ
আপনার লগত মোৰ অকণমান কথা আছিল, আহকচোন। মোৰো আছে। কিবা কৈছে? কাষ্টমাৰ হেণ্ডেলিং কৰিব দিছে। সঁচা কথাটো নকয় কেলে? চেনি খাই থাকোঁতে ছাৰৰ সন্মুখত ধৰা পৰি শাস্তি দিছে ইয়াত। গতিকে দায়িত্ব তোমালোকক দিলো, বাকীসকলক তোমালোকে শিকাই দিবা। এ মেম, আপুনি টেনচনে নল'ব। হ'ব হ'ব, খোৱা লোৱা দায়িত্ব মোৰ, তই বুজাব নালাগে। খালি মেম, মোৰ পজিশ্যনটো কি ঘেয়াই আছে? চিধা চিধি কৈ নিদিয়েনো কেলে? কি হ'লনো মেম? মানে ছাৰে দুদিন ধৰি মোক ৰিচিপশ্যনত বহিবলৈ দিছে, কাষ্টমাৰ হেণ্ডেলিং কৰিব দিছে। সঁচা কথাটো নকয় কেলে? চেনি খাই থাকোঁতে ছাৰৰ সন্মুখত ধৰা পৰি শাস্তি দিছে ইয়াত। তই বেছি জান নেকি? ৰজুক অলপ আৰাম কৰিব দিছে ছাৰে, তাই অলপ বেছি কষ্ট হয় যে। হ'ব বাৰু, মই ছাৰৰ লগত কথাটো পাতিম। ঠিক আছে, এতিয়া মই যেনেকৈ শিকাই দিছোঁ তোমালোকে তেনেকেই কৰা। মৰ্ণিং ছাৰ। গুড মৰ্ণিং। গুড মৰ্ণিং ছাৰ। গুড মৰ্ণিং ছাৰ। আপোনাৰ লগত মোৰ অকণমান কথা আছিল, আহকচোন। মোৰো আছে। কিবা কৈছে? নাই, বোলা। অ' মা, তই আমাৰ স্কুললৈ আজি নাযাওঁ নেকি? যাম, অকণমান দেৰিকে যাম। আমাৰচোন গানৰ প্ৰতিযোগিতা আগতে হৈ যাব, তই যদি এতিয়া নাযাওঁ তেনেহ'লে যাবই নালাগে। ইমান আশা কৰিলো তই যাবি বুলি, তেওঁ তই নগলি। যাম নহয়, মই কামকেইটা হ'লেই যাম। তহঁতি কিন্তু ভালকে গাবি দেই। যাম। ঐ, ভালকে গাবি দেই। অ, বাই বাই। বাই বাই। মা, আপুনি ৰাতিপুৱাই ক'ত গৈছিলে? এই আইজনীৰ দেউৰেকটো কাহিনী পৰাটো থাকে নহয়, বোলো খবৰ এটা কৰি আহোগে বুলি গলো আকৌ। সি কিবা উকিল নহয় জানো? হয়, তোৰ কথা সুধিছিলে ভালে আছনে নাই। মা, আপুনি মোক সঁচা কথাটো ক'বনে? আপুনি আচলতে এইবোৰ কি কৰিব খুজিছে? মই কি কৰিব খুজিছো মানে? মই একো নাজানো বুলি নাভাবিব। মাইনাৰ জন্ম চাৰ্টিফিকেট আপোনাক কিয় লাগে? কুঁৱলি, আজি তোমাক মোৰ দুটামান কথা ক'বলগীয়া আছে। হয় নেকি? মোৰ কিন্তু ভয়হে লাগিছে। ঠিক আছে, আগতে তুমিয়ে কোৱাচোন কি ক'ব লগা আছে। ভাল পাব লাগে। কাক? আপুনি যে আমাৰ কিবা এটা অনিষ্ট কৰিবলৈ আহিছে সেইটো মই ভালকৈ জানো। হেৱালি, তই মোৰ চৰিত্ৰত ধৰি কথা কৈছ? এইখন আপোনাৰ নহয়, মোৰ ঘৰ। কথাষাৰ মনত ৰাখিব। সপোনৰ ঠিকনা বিচাৰি, সপোনৰ ঠিকনা।
নেকি? মোৰ কিন্তু ভয়হে লাগিছে। ঠিক আছে, আগতে তুমি কোৱাচোন কি কব লগা আছে? ভাল পাব লাগে। কাক? ইমান ভয় খাইছে যে টেনশ্যন ল'ব নালাগে, মাত্ৰ ভাল পোৱাৰ অভিনয়হে কৰিব লাগে। কিন্তু কাৰ লগত? সেইটোৱেইতো মোৰ প্লেন, মিছ প্ৰিয়াংকাৰ লগত। Yes. I know. এতিয়া কওকচোন কি কথা ক'ব খুজিছিলে? মই কথা ছাৰ, হেৰি ফিনেন্সিয়েল ৰিপৰ্ট দিবাচোন। অ'কে। মইনো নাতিনীকেইটাৰ জন্ম প্ৰমাণ পত্ৰখনো বিচাৰিব নোৱাৰোনে? তইনো কি বাৰে বাৰে একেটা কথাকে ধৰি আছ? মই একেটা কথাকে বাৰে বাৰে ধৰি থকা নাই মা, কিন্তু আপুনি ইমান ৰাতিপুৱাতে এজন উকিলক কিয় লগ কৰিব লগা হ'ল সেইটোহে মোক লাগে। কৈছোৱেচোন খবৰ কৰিবলৈ গৈছিলোঁ বুলি। আপোনাৰ চৰিত্ৰ আৰু উদ্দেশ্যৰ বিষয়ে মোক নতুনকৈ পাঠ পঢ়াব নালাগে মা। আপুনি যে আমাৰ কিবা এটা অনিষ্ট কৰিবলৈ আহিছে সেইটো মই ভালকৈয়ে জানো। তই মোৰ চৰিত্ৰত ধৰি কথা কৈছ? এইখন আপোনাৰ নহয়, মোৰ ঘৰ। কথাষাৰ মনত ৰাখিব। সঁচা ভালপোৱাক বিচাৰি আহোঁতে মিছা ভালপোৱাৰ নাটক আৰম্ভ কৰিব লগা হ'ল। মই ইমান ষ্ট্ৰং নহয় কুঁৱলি, আন নহ'লে অন্তত মই তোমাৰ চকুত ধৰা পৰি যাম। তোমাৰ বাবে সাজি ৰখা মৰমখিনি আজি ইমান সাজু হৈ অহাৰ পাছতো তোমাক যাচি দিব নোৱাৰিলোঁ। এইকণ সাহস কিয় গোটাব নোৱাৰিলোঁ মই? মুঠতে যিয়ে নহওক, মই তোমাক হেৰুৱাব নোৱাৰোঁ কুঁৱলি। এদিন হৈ এদিন মোৰ এই মৰমৰ চিঠিখন তোমাক দিমেই। মই তাইছিন আখতাৰ, আৰু মই আপোনালোকক জনাব বিচাৰিছোঁ যে 11 অক্টোবৰত ৰিলিজ হ'বলৈ গৈ আছে অসমীয়া চিনেমা ৰত্নাকৰ, য'ত আছে আমাৰ অসমৰ কিং এণ্ড কুইনছ যতীন্দা বৰষাবা, নিশিতাবা আৰু বহুতো এক্টৰ এক্ট্ৰেছেছ আছে। আৰু মই আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ যাতে আপোনালোক সকলোৱে আহে আৰু এই চিনেমাখন চায়, আৰু ময়ো চাবলৈ গৈ আছোঁ। ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব', চ' লুকিং ফৰৱাৰ্ড টু ৰত্নাকৰ। অল দ্য বেষ্ট। সপোনৰ ঠিকনা বিচাৰি সহযোগ কৰিলে মাইথান TMT 600, নিৰ্মাণৰ মানদণ্ড আৰু ট্ৰেন্স গেট ডেম টকিং আৰু হকিন্স প্ৰেছাৰ কুকাৰ আৰু কেম্পাছ অৱ ৱক্ত হে হামাৰা।